এক আতংকময় পরিবেশ। প্রায় 200টা বন্য হস্তীর বৃহৎ জাক রাজপথৰ মাজেৰে পাৰ হৈ গৈছে হাতীৰ জাকটো। ওদালগুৰিৰ ভাৰত ভূটান সীমান্তৰ বিভিন্ন অঞ্চলত বহুদিন ধৰি বৃহৎ বনৰীয়া হাতীৰ জাকে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলৰ প্ৰধান সমস্যা হৈ পৰিছে হাতী মানুহৰ সংঘাত। হাতী মানুহৰ সংঘাতে জটিল ৰূপ ধাৰণ কৰিছে ওদালগুৰিৰ ভাৰত ভূটান সীমান্তৰ ভেৰগাঁৱৰ ভুটিয়াচাং, বামুনজুলি, ডিমাকুচি, ৰজাগড়, নালাপাৰা, বাদলাপাৰা, টাংকিবস্তি, বগৰীতলকে ধৰি বিভিন্ন অঞ্চলত। বন্যহস্তীৰ উপদ্ৰৱ অব্যাহত থকা অঞ্চলৰ লোকসকলে মুঠতে প্ৰতিটো মুহূৰ্ততে ভয় সংশয়ৰ মাজেৰে সময় অতিবাহিত কৰি আহিছে। পঢ়া টেবুলৰ পৰা উঠি আহিও খেতিপথাৰত হাতী খেদিবলৈ ওলাই আহিব লাগে ছাত্ৰসকলে। কেইবাদিনো ধৰি ভুটিয়াচাং চাহবাগিচাত আশ্ৰয় লৈ থকা 150-200 পৰ্যন্ত বৃহৎ হাতীৰ জাকটোৱে নিশা হলেই খাদ্যৰ সন্ধানত পেটৰ ভোকত ওলাই আহি সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে। মংগলদৈ ভুটিয়াচাং পথৰ মাজেৰে পাৰ হৈ থকা দৃশ্য কেমেৰাত বন্দী। ভাৰত ভূটান অঞ্চলসমূহত হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰি চলিত বৰ্ষতে বহুকেইজন নিৰীহ লোকে অকালতে প্ৰাণ হেৰুওৱাৰ বিপৰীতে খেতিডৰা ৰক্ষা কৰিবলৈ সংযোগ কৰা বন্যহস্তীৰ বিদ্যুতৰ তাঁৰ অথবা বিষক্ৰিয়া খাদ্য সেৱন কৰি কেইবাটাও বন্যহস্তীৰ মৃত্যু ঘটিছে। প্ৰতিদিনে এনেদৰে ধাৰাবাহিকভাৱে বৃদ্ধি পাই আহিছে হাতী মানুহৰ সংঘাত। বৃহৎ বন্যহস্তীৰ জাকটো খেদি পঠিয়াবলৈ বিফল হৈছে বন বিভাগ। এনেদৰে ৰাজপথৰ মাজেৰে দিনে নিশাই পাৰ হৈ থাকিলে নিৰীহ লোকে যে প্ৰাণ হেৰুৱাব সেইটো নিশ্চিত। আজিৰ পৰা প্ৰায় 15-20 দিন ধৰি ভুটিয়াচাং চাহ বাগিচাত প্ৰায় 200-250 হাতীয়ে আবদ্ধ হৈ আছে আৰু মংগলদৈ ভুটিয়াচাং পথে মাজেদি হাতী পাৰ হৈ আছে, যাৰ কাৰণে মানুহে খুব আতংকিত হৈ আছে, ৰাইজে খুব আতংকিত হৈ আছে। কিয়নো আজি 15-20 দিন ধৰি হাতী এই বাগিচাতে মানে বিচৰণ কৰি আছে। হাতী যাকে ভাগে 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 মোটামুটি 30-40টা ভাগ হৈ কিনে হাতীবিলাকে বিচৰণ কৰি আছে, যাৰ কাৰণে গঁয়া ৰাইজে খুব দুখত ভুগিবলগীয়া হৈছে, খুব কষ্টত আৰু খুব আতংকিত হৈ মানুহবিলাকে মানে ৰাইজে কৰি আতংকিত হৈ আছে।